হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে সৰু আলুৰে বনোৱা পকৰি এটা নতুন ৰেচিপি লৈ আহিছোঁ। এই নতুন সৰু আলুটোৰে আপোনালোকে নিশ্চয় আলু ভাজি বা আলুৰ দম বনাই খাই পাইছে, কিন্তু মই এই নতুন আলুটোৰে আজি এবিধ পকৰি বনাই দেখুৱাম। সৰু আলুৰে বনোৱা এই পকৰিটো খুব ধুনীয়া মচমচীয়া আৰু খাবলৈ খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আলু পকৰিৰ আজিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই নতুন সৰু আলু 250 গ্ৰাম মান লৈছোঁ। ইয়াতে আপোনালোকে আলুৰ পৰিমাণটো নিজৰ প্ৰয়োজন অনুসাৰে অলপ কম বেছি কৰি ল'ব পাৰে। এতিয়া আলুখিনি ভালদৰে ধুই ল'ম। এই আলুখিনি ঘঁহি ঘঁহি দুবাৰমান পানীৰে ধুই চাফা কৰি লৈছোঁ। আচলতে আলুটোত বহুত ধূলি বালি লাগি থাকে, কিন্তু এইদৰে আঙুলিৰে ঘঁহি ঘঁহি দিলে আলুখিনি ভালদৰে চাফা হৈ যায়। এইখিনি ধোৱাৰ পিছত বাতি এটাত উলিয়াই লৈছোঁ। এতিয়া আলুকেইটা কাটি কাটি লওঁ। আলুখিনি কিন্তু মই বাকলিৰে সৈতে কাটি লৈছোঁ। এইদৰে অলপ সৰু সৰু টুকুৰা কৰি এইখিনি কাটি লওঁ। এই নতুন আলুটোৰ বাকলিটো কোমল কোমল হয়, আৰু আজি যিটো পকৰি ৰেচিপি মই বনাম সেইটো আলুটোত বাকলিৰে সৈতে বনালে খাবলৈ বেছি সোৱাদ লগা হয়। এয়া আছে গোটেইখিনি আলু মই এইদৰে সৰু সৰু কৰি কাটি ল'লোঁ। এইখিনি এতিয়া এবাৰ সিজাই লওঁ। এয়া চচপেন এটাত পানী অলপ উতলিবলৈ দিছিলোঁ। ইয়াতে কাটি লোৱা আলুখিনি দি লওঁ। এচামুচ নিমখ আলুখিনিত দি ল'লোঁ। এইখিনি এতিয়া 4 মিনিটমান গেছৰ কম জুইত সিজি থাকিব দিম। এয়া 4-5 মিনিটমান আলুখিনি সিজাই ল'লোঁ। এইখিনি কিন্তু খুব বেছিকৈ সিজাই ল'ব নালাগে। এয়া চাওক, আলুখিনি মই অলপ ভাঙি দেখুৱাইছোঁ। ধুনীয়াকৈ সিজি গৈছে এইখিনি। এতিয়া আলুখিনি পানীখিনি চেকি লওঁ। আলুখিনি এয়া মই ফুটা থকা খৰাহী এটাত এইদৰে অলপ বহলাই দিছোঁ। তেতিয়া আলুৰ বাকী থকা পানীখিনিও ভালদৰে ওলাই যাব। এইফালে এয়া মই এমুঠি পালেং শাক লৈছোঁ। এইখিনি ভালদৰে ধুই চাফা কৰি লৈছিলোঁ। এতিয়া এইখিনিও কাটি লওঁ। ইয়াতে আপোনালোকে পালেং শাকৰ সলনি মেথি শাক, মূলা শাক বা ধনিয়া পাত আদিও দিব পাৰে। এয়া মই পালেং শাকখিনি অলপ দীঘলীয়াকৈ কাটি ল'লোঁ। এতিয়া ইয়াতে জোখমতে অলপ নিমখ দি লৈছোঁ। নিমখৰ লগত শাকখিনি ভালদৰে এবাৰ সানি লওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ, আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এইখিনি এতিয়া এইদৰে 2 মিনিটমান থৈ দিম। এয়া চাওক, নিমখখিনি সানি থোৱাৰ বাবে শাকখিনিৰ পৰা অলপ পানী ওলাই আহিছে। এতিয়া ইয়াতে মই অলপ মছলা মিলাই লওঁ। এয়া আদা নহৰু পেষ্ট আধা চামুচ দিলোঁ। এয়া কেইটামান জিৰা গুটি দিছোঁ। এয়া অলপ ধনিয়া গুটি দি ল'লোঁ। এয়া 2টা মিহিকৈ কাটি লোৱা কেঁচা জলকীয়া দিছোঁ। এয়া কাশ্মীৰী জলকীয়া গুড়ি আধা চামুচ দিলোঁ। গৰম মছলা এয়া আধা চামুচ দিছোঁ। এয়া ধনিয়া গুড়ি আধা চামুচ দিলোঁ, আৰু এয়া জিৰা গুড়ি আধা চামুচ দিছোঁ। লগতে এয়া চাট মছলা আধা চামুচ দি ল'লোঁ। এতিয়া গোটেইখিনি মছলা ভালদৰে এবাৰ মিলাই লওঁ। এয়া চাওক, শাকখিনিৰ লগত মছলাখিনি ভালদৰে মিলাই ল'লোঁ। ইয়াতে মই হালধি দিবলৈ পাহৰি গৈছিলোঁ। এতিয়া এয়া জোখমতে অলপ হালধি ইয়াতে দি লৈছোঁ। আকৌ এবাৰ গোটেইখিনি মিলাই লওঁ। এতিয়া ইয়াতে আগতে সিজাই থোৱা সৰু আলুৰ টুকুৰাখিনি দি লওঁ। এতিয়া আলুখিনিৰ লগত শাক আৰু মছলাৰ মিশ্ৰণটো এইদৰে হাতেৰে এবাৰ সানি সানি মিলাই লওঁ। আলুৰ টুকুৰাখিনিত মছলাখিনি খুব ভালকৈ লাগি ধৰাকৈ এইখিনি মিলাই ল'ব লাগিব। এয়া চাওক, আলুখিনিত মছলাখিনি খুব ভালদৰে লাগি ধৰিছে। এতিয়া ইয়াতে মই অলপ বেচন মিলাই লওঁ। এয়া জোখমতে অলপ বেচন লৈছোঁ। এইখিনি কিন্তু অলপ অলপকৈহে দি লওঁ। আৰু এয়া 4 চামুচমান পিঠাগুড়ি লৈছোঁ। এইখিনিও অলপ অলপকৈ দি লওঁ। এতিয়া বেচন আৰু পিঠাগুড়িখিনি আলুৰ মিশ্ৰণটোৰ লগত ভালকৈ সানি মিলাই লৈছোঁ। ইয়াতে কিন্তু মই পানী অলপো ব্যৱহাৰ কৰা নাই। আৰু এই পকৰিটোত বেচন একেবাৰে কম পৰিমাণত দি ল'ব লাগিব। মানে আলুখিনি পকৰি বনাবলৈ বান্ধ খোৱাকৈ যিখিনি বেচন লাগে সেইখিনি দি ল'লে হৈ যাব। আৰু পিঠাগুড়ি অলপ দি ল'লে পকৰিকেইটা বঢ়িয়া মচমচীয়া হ'ব। ইয়াতে আপোনালোকে পিঠাগুড়ি নাথাকিলে অলপ আটা বা ময়দাও দি ল'ব পাৰে। এয়া মই আলু আৰু বেচনখিনি ভালকৈ সানি মিলাই ল'লোঁ। এতিয়া অলপ অলপ আলুৰ মিশ্ৰণ লৈ এইখিনি পকৰিৰ শ্বেপ দি লওঁ। এই মিশ্ৰণটো দেখিছেনে? এইখিনি কিন্তু বেছি পনীয়া হোৱা নাই। মিশ্ৰণটো এনেকুৱা হ'লে পকৰিখিনি ভাজিবলৈ ভাল হ'ব। এয়া চাওক, আলুৰ পকৰিটো মই এনেকৈ গোলকৈ শ্বেপ দি লৈছোঁ। আলুখিনি চাওক ধুনীয়াকৈ বান্ধ খাইছে। ইয়াতে মোৰ 1 কাপৰ 3 ভাগৰ 1 ভাগমান বেচনৰে হৈ গৈছে। এয়া চাওক, কেইটামান পকৰি শ্বেপ দি ল'লোঁ। এইখিনি এতিয়া ভাজি লওঁ।
পকৰিখিনি ভাজিবলৈ কেৰাহী এটাত মিঠাতেল অলপ গৰম কৰি লৈছোঁ। এয়া কেইটামান পকৰি তেলখিনি দি লওঁ। এই পকৰিটো মিঠাতেলত ভাজিলে বেছি ভাল লাগে খাবলৈ। আপোনালোকে ৰিফাইন তেলতো পকৰিখিনি ভাজিব পাৰে। পকৰিকেইটা এতিয়া গেছৰ কম জুইত এটা ফালে ভাজিব দিম। এইখিনি 2 মিনিটমান ভাজি ল'লোঁ। এতিয়া পকৰিকেইটা আনটো ফালে উলটাই দি লওঁ। এতিয়া এইখিনি ভালদৰে মচমচীয়া হৈ অহালৈ আৰু 2-3 মিনিটমান লৰাই ভাজি ল'ব লাগিব। এই আমাৰ পকৰিখিনি ভাজা হৈ গৈছে। আলুখিনি সিজাই লোৱাৰ বাবে এইখিনি 5 মিনিটমানতে ভাজা হৈয়ে যায়। পকৰিকেইটা সব ধুনীয়া মচমচীয়া হৈ পৰিছে। তেলৰ পৰা এতিয়া পকৰিখিনি উঠাই লওঁ। এয়া গোটেইখিনি পকৰি মই ভাজি ল'লোঁ। চাওকচোন পকৰিকেইটা দেখিবলৈ কিমান ধুনীয়া হৈছে আৰু বঢ়িয়া মচমচীয়া হৈছে পকৰিকেইটা। নতুন আলুৰ অলপ বেলেগ ধৰণেৰে বনোৱা এই পকৰিটো খাবলৈ খুবেই সোৱাদ লগা হয়। তেনেহ'লে আজি ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।